ভয় নকৰিব আজি হেলোইন ডে আজি ভিডিঅ' হৈছে হেলোইনৰ ওপৰত তো সোনু আজি একদম পুৰা ভূত হৈ লৈছে তো হেলোইন কি কিয় হয় আৰু ওচৰ পাজৰ হেলোইনৰ যিখিনি মানে ওচৰ চুবুৰীয়া মানুহৰ গোটেইখিনি মই দেখাম হেলোইনৰ কাৰণে তেওঁলোকে বাহিৰটো একচুৱেলি কেনেকৈ সজাইছে আৰু ভিতৰৰ অকণমান সোনু আজি গৈছে পাৰ্টিৰ কাৰণে ক সোনু লগৰ লগত কিমান মানুহ ল'ৰা ছোৱালী হ'ব একচুৱেলি দহটামান ল'ৰা ছোৱালী মিল খাই সিহঁতে কৰিব দূৰলৈ যাব তো মই মিভক লৈতো যাব নোৱাৰোঁ সেইকাৰণে ভাবিছোঁ সোনু এখন ক্লিপ বনাই আনিব সিহঁতে কি কি কৰিলে কৰি আনিব অ'কে আৰু আমাৰ ইয়াৰ পামকিন ককাইদেউৱে আমাৰ ঘৰ মানে হেলোইন হৈছে বুলি আৰু মি মানা যেতিয়া কাপোৰ পিন্ধাই দিয়া হয় ন ফুৰিবলৈ যাম বুলি বিৰাটেই ফূৰ্তি হৈ যায় চাওক কেনেকৈ দৌৰি ফুৰিছে তো এতিয়া আমি মি মানা আৰু মই ওচৰ পাজৰ ঘৰত ওচৰ চুবুৰীয়া বুলি ক'ব পাৰি আবেলিৰ 4টা বাজিছে আৰু সূৰ্যাস্তৰ সময়ত এটা ধুনীয়া পৰিৱেশ আৰু এই ঘৰৰ কাষত চাওক সেয়া ৰঙলাও বাহিৰত থৈ দিছে ধুনীয়া ধুনীয়াকৈ সজাই একদম আমাৰ ঘৰৰ ওচৰৰ এই ঘৰ আৰু বোলক প্ৰাংগণ ঠেলি ঠেলি গৈ আছোঁ সেইটো হৈছে ছেকেণ্ড ঘৰ তাতো দেখিছোঁ অলপ হ'লেও সজোৱা হৈছে ঘৰত একচুৱেলি ইয়াত হেলোইন সন্ধিয়া সময়ত পাতিবই ইভিনিং হোৱাৰ লগতে ষ্টাৰ্ট হৈ যাব আৰু ষ্টাৰ্ট যেতিয়াই নহওক আমি এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিওঁ ভিডিঅ'ত আৰু সন্মুখত চাওক দুটা ৰঙলাও আছে যিটো ভূতৰ চেপত বনোৱা হৈ আছে আৰু দৰ্জাৰ সন্মুখতো বহুতো ৰঙলাও আছে এনেকৈ প্ৰত্যেক ঘৰতে দেখিবলৈ পোৱা যায় আৰু ইয়াত চাওক বিভিন্ন ধৰণৰ আৰ্ট কৰিও বনোৱা আছে আৰু স্কেলিটন জকাইটো চাওক ভয় লগা তো এয়া হৈছে মকৰাৰ জাল আৰু ইয়াত লেখা আছে বি এৱেৰ অ' মাই গড তো এনেকৈ কাষৰ ঘৰবোৰত ধুনীয়াকৈ হেলোইন পাতিছে বোধহয় আৰু নিজে নিজে পাতে একচুৱেলি আৰু ফ্ৰেণ্ড চাৰ্কেল মাতে আমাৰ সোনু যাব সন্ধিয়া তাৰ ফ্ৰেণ্ডৰ লগত আমি একচুৱেলি যোনে যেনেকৈ পাৰে তেনেকৈ একচুৱেলি সজায় ভিতৰখন একচুৱেলি বেছিকৈ ভয়ানককৈ সজায় আৰু বাহিৰত অলপ প্ৰভাৱ দেখা গৈছে এইকেইদিন বৰষুণ পৰি আছে সেইকাৰণে চাগে বাহিৰত অলপ কম দেখা পোৱা গৈছে তথাপিতো চাওক ডেঞ্জাৰ আৰ আই পি লিখা আৰু যিহেতু অটম ষ্টাৰ্ট হৈ গ'ল গছৰ পাতৰ কালাৰবোৰ অলপ অলপ চেঞ্জ হৈছে কমপ্লিট হোৱা নাই তথাপি যিখিনি দেখোঁ মই আপোনালোকক এই ভিডিঅ'টোতে আজি দেখাবলৈ চেষ্টা কৰিম মানে আমাৰ ওচৰ পাজৰ জেগাখিনিৰ গছপাতবোৰ যি চেঞ্জ হৈছে যিটো দেখি ভাল লাগে একচুৱেলি তো সেই আৰু এই গলিটোত সোমাই যাওঁ চাওক এই ঘৰটো দেখিছেনে ৰঙাকৈ আছে সেই পাতবোৰ সেইটো হৈছে একদম অৰিজিনেল পাত হয় যিটো অটমৰ কাৰণে চেঞ্জ হৈছে কালাৰ আৰু এয়া বহুত ককা আইতাকক মিভে লগ পাইছে এটা কথা কি জানেনে মিভক দেখিলে ইয়াৰ মানুহখিনি সঁচাকৈ ভাল পায় হয়তো বেলেগৰ দেখি স্কিন কালাৰ বেলেগ দেখি হয়তো বেছি ভাল পায় তো বহুজনক এনেকৈ লগ পাওঁ কিন্তু ভিডিঅ' কৰিবলৈ অকণ দিগদাৰ হয় অটম যদিও ষ্টাৰ্ট হৈ যায় গছবোৰ পাতবোৰ পকে সঁচাকৈ ভাল লাগে কিন্তু যদি বৰষুণ ইয়াত বহুত বেছি পৰে যদি বৰষুণ পৰা দিনকেইটা মানে দেখিবলৈ অলপ বেয়া লাগি যায় পাতবোৰ সৰি যায় তো এনেকুৱা এটা হয় মই অকণ হেপাইছোঁ যে কাৰণ হিলি এৰিয়া মই মিভক লৈ আহিছোঁ সেইটো কাৰণে তো গছৰ পাতবোৰ দেখাম আজি অকণমান এই দিনটোতো পূৰা বৰষুণ দি আছিলে এইমাত্ৰ অকণ সময় ৰ'দ দিছে তেতিয়াই মই ওলাই আহিছোঁ দেখাম বুলি তো আচ্ছা সেই গছবোৰো আছে চাওক পকিছে এতিয়াও সৌন্দৰ্যটো আছে আৰু এইটো হৈছে হিল ছাইড এৰিয়া হিল যিখন গ্ৰাণ্ডহাম সেইখন এটা হিল হয় আৰু ওখ চাপৰ জেগাবোৰ তো তথাপিতো চাওক এটা ধুনীয়া আৰু সেই আগত চাওক ফটোকপকে দেখাই দিছোঁ সেই ৰঙা গছজোপা মানে অটম ষ্টাৰ্ট হোৱাৰ লগে লগে ৰঙা পাত বা য়েল্ল' কালাৰৰ পাত দেখিবলৈ পোৱা যায় আৰু এই চিনেৰিটো চাওক যিটো নেকি মই ইয়াৰ ফেচবুকত কভাৰ ফটো দিছিলোঁ ন ইয়াৰ পৰা একচুৱেলি ফটোকপি উঠাইছিলোঁ একদম আপ ডাউন আৰু ওপৰলৈ সেইটো ছাইডে ঠেলি আছে আৰু ইয়াত ঠাণ্ডাও বহুত পৰিছে এতিয়া কমচে কম 2-3 ডিগ্ৰী চলি আছে মইতো অকণ খোজকাঢ়াৰ কাৰণে অকণ গৰমো লাগিছে আৰু অভ্যাস হৈ গ'ল হেলোইনৰ লগতে যি মই গছ বা অটম সময়ৰ যিটো গছপাত দেখাম বুলি আহিছোঁ সেই আগত আছে চাওক কালাৰ চেঞ্জ হৈছে হালধীয়া ৰঙৰ হৈছে আৰু এইকেইজোপা গছ মই ওচৰত গৈ দেখাম তাৰ আগতে এইজোপা চাওক ঘৰৰ সন্মুখত একে ধুনীয়াকৈ দেখা হৈছে আৰু ইয়াত চাওক ৰাস্তাত কিমান পৰি আছে মেপল ট্ৰী হয় মেপল গছজোপাৰ নাম আৰু আমাৰ মই মানে মিভক তলতে ৰাখি এখন ফটো ইয়াতে উঠালোঁ এই মেপল ট্ৰীজোপাৰ তলত গছজোপাৰ তলত আৰু তলত পৰি আছে বহুতো পাত যিটো কানাডাৰ ফ্লেগত এই চিম্বলটো দেখিব এই চিম্বলটো দেখা পোৱা যায় মেপল লিফটো আচলতে পাতটো আৰু মোৰ মানৰ লগত অকণমান সময় ধেমালি কৰি এইখিনিৰ পৰা যাওঁ বলক জল্দি পাতৰ ৰং সলনি হৈছে অলপ অলপ মই এটা পাত লৈ আহিছোঁ বাৰু ৰাস্তাতে থাকে আমাৰ তথাপিতো ভিডিঅ'লৈ কৰিবলৈ আহিছোঁ তেতিয়া লৈ আহিলোঁ আৰু গছৰ সেইজোপা পিছত সেইজোপা গছ আপ ছাইড মই ঠেলিবলগীয়া হৈছে
এই জায়গাখিনি সঁচাকে বহুত ধুনীয়া, সঁচাকে সঁচাকে মানে সঁচাকে ধুনীয়া, একদম পুরা ক্যালেন্ডার। আৰু এই জায়গাটো একদম কাষৰ, মই কৈছো এনেকে হিল এরিয়া ওখ চাপৰ, আৰু সেই ওখ জায়গাত চাওক এতিয়াও মই জুম কৰি দেখাই দিছো, এতিয়াও ইয়া ভেড়া ছাগলী চৰি আছে এই ওপৰত, দেখিছে বগা বগাকে, তো সেনেকে। আৰু ইয়াৰ পৰা এই চাইডটো এনেকে দেখিছে সূৰ্য অস্তৰ সময়। আৰু মীম পানাক লৈ লৈ মই ভিডিঅ' বনাই আছো এতিয়া বৰ্তমান। আৰু এইখন মই অকণমান লাহে লাহে দেখাইছোঁ, কাৰণ চিনেৰীটো সঁচাকৈ ধুনীয়া নহয়নে, তো সেইকাৰণে অকণমান ঘৰ আৰু ৰাস্তা আৰু সূৰ্যাস্তৰ অকণমান, মই মানে ধুনীয়া বস্তুটো কেতিয়াও এৰি যাব নোৱাৰোঁ, দেখিলে মই আপোনালোকক দেখাম বুলি ভাবোঁ, সেইকাৰণে মোৰ ভিডিঅ'ত প্ৰায় ধুনীয়া বা প্ৰাকৃতিক সৌন্দৰ্য এই বস্তুবোৰ বেছি সোমাই পৰে, হওক আপোনালোকে বেয়া নাপাব। ৰাস্তা চ' চববোৰ দেখালে এনে এনেকুৱাই লাগে চব একে একে, কিন্তু চাওক এতিয়া ঠাণ্ডা দিন, চৰি, আৰু আধা ঘণ্টা পাছত মানে 4:30 তেতিয়া এন্ধাৰ হ'ব, যিটো গৰমৰ দিনত 11:00 আপোনাৰ সন্ধিয়া হয়, এতিয়া 4:00 হ'ব আৰু কেইদিনমান পাছত 3:30 হ'ব, তো এনেকুৱা হয়। আৰু ৰাতিপুৱা ঠিক তেনেকৈ দেৰিকৈ হয়, 8:00 হৈ আছে বৰ্তমান, আৰু কেইদিনমান পাছত 9:00 মানে সোণোহাল স্কুল যাবলৈ হ'লে ন হেৰি কৰিবলগীয়া হয়, মানে লাইট জ্বলাই এতিয়াও বৰ্তমান টিফিন চিফিন বনাই স্কুল ৰেডি কৰোঁ, আৰু কেইদিনমান পাছত যেতিয়া স্কুল যাব ষ্ট্ৰীট লাইট হওক দোকানৰ লাইট মানে চববোৰ জ্বলি থাকে, মানে ৰাতি হোৱাৰ নিচিনাই লাগে য'ত নেকি ৰাতিপুৱা স্কুল অফিচ যাবলগীয়া হয়। চ' হেলোইনৰ বিষয়ে ইয়াতে অকণ অকণ কৈ যাওঁ। একচুৱেলি হেলোইন যিটো মানে পৰম্পৰা বা যিটো বিশ্বাস, সেই বিশ্বাসটো প্ৰথম ষ্টাৰ্ট হৈছিল আজি 2000 আগতে আয়াৰলেণ্ডত, আৰু ইমিগ্ৰেশ্যনৰ ফলত লাহে ধীৰে ইউনাইটেড কিংডম, পেৰিছ এনেকুৱা মানে ইউৰোপিয়ান কাণ্ট্ৰিবোৰলৈ বিয়পি পৰিলে, আৰু এতিয়া পৰম্পৰা হিচাপে লোকবিশ্বাস হিচাপে তেওঁলোকে এইটো এটা উৎসৱ হিচাপে ইয়াত পালন কৰি আহিছে। আৰু মেইন কথাটো হৈছে ইয়াৰ যে আৰু যে ইয়াৰ হেলোইন, হেলোইনটো কি একচুৱেলি, এই হেলোইনটো 31 অক্টোবৰত মনোৱা হয়। এই দিনটোৰ পৰা একচুৱেলি ঠাণ্ডা দিনটো, যিটো উইণ্টাৰ সময় ঠাণ্ডা দিনটো ষ্টাৰ্ট হয় আৰু গৰমৰ দিন আমাৰ শেষ দিন আৰু উইণ্টাৰ ষ্টাৰ্ট হৈ যায়, মানে ঠাণ্ডা দিন ষ্টাৰ্ট হৈ যায়, দিনটো ছুটি হৈ যায় আৰু ডাৰ্ক মানে আন্ধাৰ ষ্টাৰ্ট মানে দীঘল হৈ যায়, আন্ধাৰ ৰাতি ষ্টাৰ্ট হয়। আৰু এইখিনি সময়তে তেওঁলোকে বিশ্বাস কৰে যে এই দিনটোতে যিটো আত্মা বা যিসকল তেওঁলোকৰ মৰি যোৱা লোক, তেওঁলোক মানে আত্মা হিচাপে এই পৃথিৱীলৈ ঘূৰি আহিবলৈ বা ঘৰলৈ ঘূৰি আহিব বিচাৰে, যিখন আন্ধাৰ আৰু পোহৰৰ দৰৱাজা, মানে আত্মা আৰু আমাৰ মানুহৰ মাজৰ যিখন দৰৱাজা, সেইখন দৰৱাজা খোল খায় বুলি তেওঁলোকে বিশ্বাস কৰে, য'ত নেকি তেওঁলোকে আহিব পাৰে বুলি বিশ্বাস কৰে। আৰু সেইকাৰণে এই দিনটো তেওঁলোকে নিজে ভূত হিচাপে বা তেনেকুৱা ফায়াৰ ৱৰ্ক কৰি তেওঁলোকক খেদাব বিচাৰে, এইটো এটা বিশ্বাস আৰু এইটো এতিয়া পৰম্পৰা হিচাপে ঠাই পাইছে মানে। অ'কে, 4:00 ওলাই আহি এতিয়া 5:00 আৰু অকণ সময়ৰ পাছত এন্ধাৰ হ'ব, তো আমিও ভুতিলোঁ ঘৰলৈ বুলি সূৰ্যাস্তৰ লগে লগে। আৰু ইয়াৰ পিছৰ ভিডিঅ'টোতে দেখাব পাৰিম সন্ধিয়াৰ সময় মানে ৰাতিৰ যিটো হেলোইন, সেই ফেষ্টিভেলটো সোণোৱেও বহুত ফূৰ্তি কৰিব, তাৰ ভিডিঅ' আহিব, সেইবোৰ কৰি আন এটা ভিডিঅ' যদি চাবলৈ বিচাৰে, ৰাতিৰ হেলোইন যদি চাব বিচাৰে, দ্বিতীয় ভিডিঅ'টোত ইয়াৰ পাছৰ ভিডিঅ'টোত আপুনি নিশ্চয় দেখি পাব। আৰু যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ছ' মাছ।